যাক আমি প্ৰতিশ্ৰুতিৰ হৈতে তেখেতলোক দীৰ্ঘদিনৰ পৰা জড়িত হৈ আছিল আজি এই অনুষ্ঠানত তেখেতলোকক বিশেষভাৱে আমি আদৰণি জনাব খুজিছোঁ তেখেতলোকৰ ভিতৰত আছে আমাৰ উপদেষ্টা শ্ৰীযুত চেনিৰাম বৰা আমাৰ মাজত আছে ডক্টৰ সুৰজিত বৰকটকী আমাৰ মাজত আহি উপস্থিত হ'ব মনমৰমী মহন্ত আৰু আমাৰ মাজত আজি আছে যিজন ৰিসোৰ্স পাৰ্সন হিচাপেও আমাৰ তাৰ নেক্সট সেশন ৰোল অফ সোসাইটি ইন ক্যান্সাৰ কেয়াৰত থাকিব তেখেত যদিও অসমৰ কিন্তু বৰ্তমান মাৰ্কিন যুক্তৰাষ্ট্ৰৰ বাসিন্দা ডক্টৰ লোপামুদ্ৰা দাস ৰয় তেখেতক আদৰণি জনাইছোঁ আমাৰ অনুষ্ঠানলৈ আৰু মই প্ৰতিশ্ৰুতিৰ সম্পাদক পান্না ভৰালীক অনুষ্ঠানটি আৰম্ভ কৰিবৰ বাবে অনুৰোধ জনাইছোঁ ক্ষমা কৰিব মই আটাইতকৈ ক'লে আমাৰ মাজত আমাৰ মনমৰমী মহন্ত বাইদেউ আহি উপস্থিত হৈছে তেখেতকো আমি সন্মুখৰ আসনত মঞ্চত আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ Surajit Borkotaki. He is a professor of this university at the Department of Mathematics, Assam, India. His field of research are cooperative game theory, networks and aggregation. An Indo-US fellow, Professor Borkotaki has published over 60 research articles in journals of high repute. He has been a visiting professor at Louisiana State University, USA, Beijing Institute of Technology, China, and Slovak University of Technology, Slovakia. Professor Borkotaki is a recipient of prestigious UKRE and Going Global Partnership Grant awarded by British Council in the years 2017 and 2021 to work with Queen's University, Belfast, UK. Besides this, he has several other international collaborations in teaching and research. He has edited a book entitled Game Theory and Networks, New Horizons and Perspective, published by Springer Nature, Singapore recently. He has been actively involved in Pratishruti by being a very simple COVID project volunteer to monitor people at home isolation during COVID first wave and second wave. And he is also a composer and producer of our theme song we are going to release later today. Congratulations, Surajit, and looking forward for your support in the coming years. সম্বৰ্ধনা পত্ৰখন মই অস্মিতা কলিতাক পঢ়ি দিবলৈ অনুৰোধ জনাইছোঁ Good morning. Pratishruti Cancer and Palliative Trust Dibrugarh, internal category of awards for best contribution. Hearty congratulations to Dr. Surajit Borkotaki for selection of the Donor of the Year award for the year 2021. The award is to appreciate you as আমাৰ মাজত আহি উপস্থিত হৈছেহি ডক্টৰ সঞ্জীৱ কাকতি ছাৰ ডিব্ৰুগড় অসম চিকিৎসা সন্মানীয় অতিথিসকলে আসন গ্ৰহণ কৰিলে প্ৰতিশ্ৰুতিয়ে এটা বিশেষ গীত সাজু কৰিছে এটা থিম সং এই থিম সংটো ৰাইজৰ বাবে আগবঢ়াই দিবৰ বাবে মই ডক্টৰ গায়ত্ৰী গগৈক অনুৰোধ জনালোঁ গায়ত্ৰী গগৈ অনাৰাৰী প্ৰজেক্ট ডাইৰেক্টৰ প্ৰতিশ্ৰুতিৰ জন্ম লগাৰ পৰা আজি এই পৰ্যায়লৈ আগবঢ়াই লৈ যোৱা যিটো দল কাম কৰি আছে এই দলটোৰ শীৰ্ষত থাকি অন্যান্য বিশেষজ্ঞসকলৰ সৈতে গায়ত্ৰী গগৈ যি সুপুৰুষাৰ্থ প্ৰচেষ্টা সেই কথা আপোনালোক সকলোৱে জানে এই মুহূৰ্তত ডক্টৰ গায়ত্ৰী গগৈক অনুৰোধ জনাইছোঁ প্ৰতিশ্ৰুতিৰ থিম সংটো ৰাজ্যলৈ আগবঢ়াবলৈ তাৰ লগতে দুজন বিশিষ্ট ব্যক্তিক মই এই অনুষ্ঠানটিলৈ আমন্ত্ৰণ জনাব বিচাৰিছোঁ গীতিকাৰ ডক্টৰ বিনোদ বৰা তেখেত ডিব্ৰুগড় ইউনিভাৰ্চিটি জইণ্ট ৰেজিষ্ট্ৰাৰ
জইণ্ট মিনিষ্টাৰ একাডেমি ডক্টৰ বিনোদ বৰা আপোনাক মঞ্চ ল'বলৈ অনুৰোধ জনাইছোঁ। আজি ছাৰৰ লগত পুৱাৰ পৰা আমি একেলগে আছোঁ। লগতে ডক্টৰ সুৰজিৎ বৰকাকতি, তেখেত ডিব্ৰুগড় ইউনিভাৰ্চিটি মেথমেটিক্স ডিপাৰ্টমেণ্টৰ প্ৰফেচাৰ। এয়া আমাৰ লগত আছে গীতিকাৰ আৰু লগতে এই গীতিৰ প্ৰযোজক। আমি এইবাৰ থিম চংটো ৰিলিজ কৰিবৰ বাবে ৰাইজলৈ আগবঢ়াই দিবলৈ মই ডক্টৰ গায়ত্ৰী গগৈক অনুৰোধ জনাইছোঁ। ডক্টৰ বিনোদ বৰা আৰু প্ৰফেচাৰ সুৰজিৎ বৰকটকী দুইজনকে আন্তৰিক ধন্যবাদ জনাইছোঁ যে প্ৰতিশ্ৰুতিয়ে যোৱা 3 বছৰ ধৰি ভাবি অহা সপোন দেখা এটা সপোনৰ বাস্তৱ ৰূপ দিলে। অতি সুন্দৰ হৃদয় চুই যোৱা এটা থিম চং এজনে লিখি উলিয়ালে আৰু এজনে প্ৰযোজনা কৰিলে। আমি অতিশয় আনন্দিত হৈছোঁ যে আমাৰ প্ৰযোজকজন আমাৰ মাজত আছে। মই সুৰজিতলৈ মাইকটো আগবঢ়াই দিছোঁ। কেনেকৈ তেখেতে কৰিলে 2 মিনিট ক'বৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ। আচলতে যোৱা বছৰ কোনোবা এটা সময়ত অস্মিতাই কৈছিল প্ৰথম যে আমাক এটা থিম চং লাগে, আৰু ডক্টৰ গায়ত্ৰীয়ে লগে লগে খুব অভাৰ এক্সাইটেড বুলি যিটো কোৱা হয় অভাৰ এক্সাইটেড হ'ল। আৰু সেই সময়ত ময়ো আছিলোঁ। সেইখিনি সময়তে মই ক'লোঁ যে আমি এটা থিম চং কৰিব লাগে। তাৰ পাছতে মই ডক্টৰ বিনোদ বৰাৰ লগত, যিজন মোৰ একেবাৰে খুব ভাল বন্ধু, লগতে মোৰ সহৃদ, তেখেতক মই ক'লোঁ যে আপুনি মোক এটা গান কৰি দিয়ক প্ৰতিশ্ৰুতিৰ কাৰণে। তাৰপিছত বিনোদ দায়ো সেই এদিনৰ ভিতৰতে, এৰাতিৰ ভিতৰতে বুলি ক'লে ভাল হ'ব, এৰাতিৰ ভিতৰতে সেই গানটো লিখি উলিয়ালে। তাৰপাছত গানটোৰ সুৰ কৰা হ'ল। সুৰ কৰিলে গুৱাহাটীৰ পৰাণ বৰকটকীয়ে, আৰু তাৰ পাছত গানটোৰ ৰেকৰ্ডিঙৰ পৰ্যায় আৰম্ভ হ'ল। আমি ৰূপম ভূঞাক ক'লোঁ। ৰূপম ভূঞাই গীতটিত নিজৰ কণ্ঠদান কৰিলে। তাৰপাছত পম্পী গগৈক ক'লোঁ। পম্পী গগৈয়ে কণ্ঠদান কৰিলে। তাৰপাছত এই অভাজনেও এটা পাৰ্ট গালে, আৰু শেষত গৈ এটা গানৰ সৃষ্টি হ'ল। আৰু ৰাইজে যি সুধিছে বৰ এটা বেয়া পোৱা নাই বুলিয়েই কৈছে। আশা কৰিছোঁ আপোনালোক সকলোৱে গানটো আঁকোৱালি ল'ব। মই দীপাংকৰক গীতটো বজাবলৈ অনুৰোধ জনাইছোঁ, আৰু তাৰ আগতে গীতিকাৰৰ পৰা দুষাৰ শুনিবলৈ অনুৰোধ জনাইছোঁ। ধন্যবাদ। মোৰ অতি শ্ৰদ্ধাৰ গুৰুজন মঞ্চৰ ওপৰত উপবিষ্ট হৈ আছে। মঞ্চৰ তলত আমাৰ প্ৰেক্ষাগৃহত পাইছোঁ, মই প্ৰণাম জনাইছোঁ। আচলতে প্ৰতিশ্ৰুতিৰ কথাখিনি মই সুৰজিতৰ পৰা শুনি আছিলোঁ, আৰু নিজেও খুব গভীৰভাৱে কথাখিনি অনুভৱ কৰি আছিলোঁ। সেই কথাখিনিকে প্ৰকাশ কৰিবলৈ এটা আন বিচাৰি পালোঁ মাত্ৰ। আৰু এনেইতো গান এটা কৰবী বাইদেউ আগত আছেই, জানেই যে কেইটামান নিৰ্জীৱ শব্দ হৈ হয়তো পৰি থাকে। সেই শব্দকেইটাক আপোনালোকে সজীৱ কৰিলে, সেই শব্দকেইটাক আপোনালোকে চিৰদিনলৈ প্ৰাসংগিক কৰিলে। মই মাত্ৰ এই কথাটো অনুভৱ কৰোঁ যে ধূলিৰ ধুমুহাই যেনেকৈ মৰুভূমিত খেজুৰ এজোপা কোবাই গ'লেও সেই খেজুৰজোপাৰ পৰা অহৰহ নিশ্চিত হৈ থাকে অমৃত সুধা, সেইদৰেই এই গীতটো হাজাৰ ধুমুহাই কোবাই যোৱা খেজুৰজোপাৰ দৰেই চিৰসঞ্জীৱনী এক বৃক্ষ হওক। এই গীতটোত কোৰাছত অংশগ্ৰহণ কৰিলে আমাৰ প্ৰতিশ্ৰুতিৰ সদস্যসকল মূৰ্ছনা বৰা, মুছফি ৰহমান হাজৰিকা, দীপিকা দত্ত বৰদলৈ, কৰবী হাজৰিকা, অস্মিতা কলিতা আৰু মুন্মী ফুকনে। এতিয়া আমি গীতটো শুনো, আৰু আপোনালোক সকলোলৈকে অনুৰোধ জনাইছোঁ গীতটি নিজৰ নিজৰ আসনৰ পৰা উঠি পেলাই থিয় হৈ পেলাই আমি গীতটো উপভোগ কৰোঁ।
হরে খোজতে মনোহরে গান আকাশৰে সুবাসতে আহে সপোনৰে বান বতাহৰে খোজতে মনোহৰে গান আকাশৰে সুবাসতে আহে সপোনৰে বান আমি হাতে হাত ধৰি জীৱনৰে পথেদি কথা দিলাও আমি একেলগে বাম পথে হরে খোজতে মনোহরে গান আকাশৰে সুবাসতে আহে সপোনৰে বান জীৱাতে অহা নাছিল কথা পথিকৰ সমাধান সেই বাটে যি কথাৰ নাছিল ঠিকনা মোৰ যে পদূলিটো আছে তাতে আহাবে নিশি মৰুভূৰ জুৰি সেউজীয়া পৰিটো ভাবোঁ আমাৰ মতাহৰে খোজতে মনোহৰে গান আকাশৰে সুবাসতে আহে সপোনৰে বান আছেনো কি হেঁপাহ যে ৰখি হাঁহিবোৰ মালা গুঠি তাকে আনি দি আছেনো কি হেঁপাহ যে ৰখি হাঁহিবোৰ মালা গুঠি তাকে আনি দি এই যে দুহাত আৰু কণমানি বুকুখন উঠি মোৰ ক'বলে আপোনজন একেলগে প্ৰতিশ্ৰুতি ফুল ছবিয়া কথা দিলো একেলগে নামখনি গান একেলগে প্ৰতিশ্ৰুতি ফুল ছবিয়া কথা দিলো একেলগে নামখনি গান ধন্যবাদ আৰু দুখিত যে আপোনালোকক 3 মিনিট সময় আমি থিয় কৰাই ৰাখিলোঁ এটা কথা থাকি গৈছিলে ধৰা মহন্ত আৰু এই গীতটি য'ত বাণীবদ্ধ আৰু সম্পাদনা কৰা হৈছিল ডিব্ৰুগড়ৰ এটা ষ্টুডিঅ' চিম্ফনী পূৰব গোহাঁই এই নামকেইটা নক'লে আমাক দুখে চুব ধন্যবাদ কাপ আগবঢ়াব পাম নাই আমি ছাৰলৈ এখনি সম্বৰ্ধনা পত্ৰ প্ৰদান কৰিব বিচাৰিছোঁ সম্বৰ্ধনা পত্ৰখনি পাঠ কৰিবলৈ আৰু প্ৰদান কৰিবলৈ ডক্টৰ গায়ত্ৰী গগৈক অনুৰোধ জনাইছোঁ